কেতিয়াবা উপহার পালে মনটো বহুত বেছি ভাল লাগে যদিও মোৰ এই ভাল কপালখন আগৰ পৰাই নাছিল। আমি দেউতাৰ ওপৰত গোটেইখিনি নিৰ্ভৰ আছিলো। বিয়াৰ পিছত অৱশ্যে মানুহজনৰ পৰা প্ৰথম তিনিবাৰ ছাৰপ্ৰাইজ নোপোৱা নহয়, কিন্তু বিয়াৰ কিছুদিনলৈ যিহেতু মানুহজনৰ ওপৰতে নিৰ্ভৰশীল হৈ আছিলোঁ, গতিকে মই মানা কৰিছিলোঁ যে মোক বাৰ্থডে হওক এনিভাৰ্চাৰী এইবোৰত উপহাৰ দিব নালাগে, বৰঞ্চ সেইখিনি আমাৰ কেতিয়াবা বিপদত কামত আহিব। লগতে সেই সময়খিনিত মই ৰিটাৰ্ণ কিবা এটা দিয়াৰ মোৰ ক্ষমতা নাছিল বাবেও আচলতে মানা কৰিছিলোঁ। লগত আছিল আমাৰ অকণমান বুজাবুজি, আৰু ছোৱালী এজনী আহে যে উপহাৰৰ যোগ্য তেনেকুৱা নহয়, ল'ৰা এজন বা হাজবেণ্ড এজনো উপহাৰ ডিজাৰ্ভ কৰে। কিন্তু যোৱা দুদিনৰ পৰা গাটো অকণমান বেয়া আছিল, আজি অৱশ্যে কিছু পৰিমাণে ভাল, মনটো অকণমান বেয়া আৰু খাব একো মন যোৱা নাছিল। সেইকাৰণে ভাবিলোঁ ছামথিং ডিফাৰেণ্ট কিবা এটা বনাওঁ। সেয়া ভাবিয়েই মই গৈছিলোঁ বাসন্তী পোলাও ৰেডি কৰিবলৈ, আৰু তাৰ লগত দিলোঁ এটা গাজৰ। আচলতে বাসন্তী পোলাওত গাজৰ নিদিয়ে, গতিকে নৰ্মেল পোলাও নহ'ল, বাসন্তী পোলাও নহ'ল, মানে খিচিৰি টাইপ হৈ থাকিল। আৰু লগত আছে চাহি পনীৰ। পনীৰ মোৰ ইমানেই বেছি প্ৰিয়, মানে মাছ মাংস নহ'লেও চলি যাব। আৰু আজিকালি ৰেচিপি দিয়াটো মই একেবাৰেই কমাই দিলোঁ, মানে এৰা বুলিয়ে ক'ব লাগিব, কাৰণ আপোনালোকে ৰেচিপি ভিডিঅ' দিলে একেবাৰেই চাবলৈ ভাল নাপায়। যদি কিবা ভুল হয় আপোনালোকে মোক জনাব পাৰে, আৰু সেইকাৰণে প্ৰায় এৰাদৰে হ'ল। আৰু সন্ধিয়া ভাবিহে আছিলোঁ ৰাতিৰ কাৰণে কি যোগাৰ কৰিলে ভাল হ'ব। চৰ্দিৰ কাৰণে তিনি চাৰিদিনমান মই ফাটৰ পৰা অকণমান দূৰত আছোঁ ৰাতি ৰাতি। সেইখিনি সময়তে ফোন এটা আহিলে যে মেডাম আপোনাৰ পাৰ্চেল এটা আছে, আৰু মই অকণমান আচৰিত হ'লোঁ কাৰণ একোতো অৰ্ডাৰ কৰা নাছিলোঁ মই। তলত গৈ দেখিলোঁ ৱা মমোৰ ফালৰ পৰা মোৰ কাৰণে পাৰ্চেল এটা আহিছে। আৰু ৱা মমো বুলি ক'লে মইতো এনেও ভালেই পাওঁ আগৰ পৰাই, কিন্তু মই যেতিয়া কিবা এটা অৰ্ডাৰ কৰোঁ, কোনোদিনে আপোনালোকৰ মানে অনলাইন অৰ্ডাৰ কৰোঁ কিবা খোৱা বস্তু, কোনোদিনে মই আপোনালোকৰ আগত শ্বেয়াৰ কৰা নাই, বা কৰিব লাগে বুলি মই কেতিয়াও আজিলৈকে আচলতে ভবা নাই। যিহেতু বেলেগৰ পৰা পাৰ্চেলটো আহিছে, আৰু মেইন কথাটো হ'ল চিনাকি দাদা এজন আৰু তেওঁলোকৰ পৰিয়ালে ফ্ৰেঞ্চাইজি লৈছে ৱা মমোৰ, তাৰপিছত মোৰ কাৰণে পঠিয়াইছে। মোৰ কাৰণে মানে আমাৰ দুজনৰ কাৰণে একে যিহেতু পঠিয়াইছে, সেইকাৰণে মাত্ৰ মোৰ যিটো পেকেট হয় সেইটোহে উলিয়াইছোঁ, কাৰণ মোৰখিনিয়ে ভিডিঅ' কৰিম। আৰু এই পেন ফ্ৰাইড যিটো ছেজৱান মমো মোৰ বহুত বেছি এনেও প্ৰিয় হয় আগৰ পৰা, আৰু খুব স্পাইচি হয়, বিশেষকৈ আজি যিহেতু চৰ্দি হৈ আছে, ডিঙিটো বিষ, গতিকে এই সময়ত এই মমো মানে মোৰ কাৰণে জাষ্ট লাইক হেভেন। আৰু টেষ্টৰ কথা মই নকওঁ, যিসকলে ৱা মমো খাই ভাল পাইছে বা ৱা মমোৰ আগতে জুতি লৈছে তেওঁলোকে গমেই পাব, ৱা মমোৰ ষ্টীম মমোৱে হওক বা বেলেগেই হওক কিমান বেছি টেষ্টি হয়, আৰু খাবলৈ বহুত বেছি ভাল আছিল, আৰু ইমান বেছি স্পাইচি হয়। কিন্তু মোৰ আজি বহুত বেছি ডিঙিটো বিষ কাৰণে, মানে চৰ্দি ফিল হোৱাৰ কাৰণে মোৰ আজি স্পাইচিটো অকণমান কম লাগিলে, যদিও স্পাইচি কম নাছিল। আৰু এই পাৰ্চেলটো অৰ্ডাৰ কৰা হৈছিল চেন্নাইৰ পৰা, তেওঁলোকক বহুত ধন্যবাদ আমাৰ ফালৰ পৰা, যদিও তেওঁলোকে আমাৰ অসমীয়া ভাষাটো বুজি নাপায়, কিন্তু ভিডিঅ'টো চালে নিশ্চয় গম পাব যে তেওঁলোকক ধন্যবাদ জনাবলৈ মই সৰুকৈ ভিডিঅ' এটা কৰিছিলোঁ।